এসময়ৰ কথা এখন চহৰত দুজন ককাই ভাই আছিল এজন বহুত ধনী আছিল কিন্তু ইজন আকৌ বহুত দুখীয়া আছিল ডাঙৰ ককাইকজনৰ ওচৰত সকলো আছিল কিন্তু সৰু ভাইকজনৰ ওচৰত খাবলৈ একো নাছিল পিন্ধিবলৈ একো নাছিল তাৰ পৰিয়ালটো ভোকত ককবকাই আছিল আৰু তাৰ ওচৰত খাদ্য কিনিবলৈও পইচা নাছিল সি যদি ডাঙৰ ককায়েকৰ ওচৰত সহায় বিচাৰি যায় ডাঙৰ ককায়েকে তাক ঠাট্টা কৰি খেদি দিছিল এদিন কামৰ সন্ধানত সি ঘূৰি ফুৰিছিল তেতিয়াই ৰাস্তাত সি এগৰাকী বুঢ়ী মানুহ লগ পালে তেখেতৰ ওচৰত খৰিৰ এটা মুঠি আছিল মা এইটো বৰ গধুৰ দিয়ক মই আপোনাক সহায় কৰি দিম কি হ'ল বোপাই তই ইমান মন মাৰি কিয় আছ মা মইনো কি ক'ম মোৰ পৰিয়াল বৰ ভোকত আছে আৰু মই একো কৰিব পৰা নাই মোৰ ওচৰত কোনো কাম নাই আপুনি মোক সহায় কৰিব পাৰিবনে তেন্তে শুনা বোপাই যদি তুমি এই খৰি মুঠাটো মোৰ ঘৰত থৈ আহা মই তোমাক এনেকুৱা এটা বস্তু দিম যিটো পাই তুমি বহুত ধনী হৈ যাবা ঠিক আছে মা সৰু ভাইকজনে বুঢ়ী মানুহগৰাকীৰ পিছে পিছে গৈ আছিল আৰু খৰিৰ মুঠাটো লৈ তেখেতৰ ঘৰ পালেগৈ ধন্যবাদ বোপাই ভগৱানে বিচাৰিলে তোমাৰ এই অভাৱ সোনকালে নাইকিয়া হ'ব তেনেকৈ কৈ বুঢ়ী মানুহগৰাকীয়ে তাক এবাটি পায়স দিলে এয়া লোৱা এইখিনি লৈ তুমি হাবিলৈ যোৱা অলপ দূৰ গৈয়ে তুমি 3 জোপা আম গছ দেখিবা তাৰ পিছফালে তুমি শিল দেখিবা ভালকে চাবা তাত এটা গুহা দেখিবা সেই গুহাটোৰ ভিতৰলৈ সোমাই যাবা তাতে তুমি 3জন মানুহক লগ পাবা আৰু তেওঁলোকে পায়স খাই বৰ ভাল পায় আৰু তেওঁলোকে তোমাৰ পৰা পায়স খাবলৈ বিচাৰিব তুমি আকৌ তেওঁলোকক পায়সৰ বদলি পইচা নুখুজিবা তাতকে তেওঁলোকৰ পৰা তুমি এখন শিলৰ জাত বিচাৰিবা সৰু ভাইকজনে সেই পায়সখিনিলৈ জংঘলৰ ফালে আগবাঢ়িলে ৰাস্তাত সি কেইবাজোপাও গছ দেখিলে আৰু অলপ দূৰ গৈ তাৰ চকু পৰিল এজোপা আম গছৰ ওপৰত সি মন দি চালে আৰু দেখিলে 3 জোপা আমৰ গছ ত্ৰিভুজ আকাৰত আছিল আৰু মাজৰ জোপা গছৰ পিছফালে এটা ডাঙৰ শিল আছিল আৰু তাত গুহাটোৰ দৰজাখন দেখিলে সি ভিতৰলৈ সোমালে তাত থকা বন মানুহ কেইজনে তাৰ হাতত পায়স দেখিলে আৰু ক'লে তুমি এই পায়সখিনি আমাক দি দিয়া তাৰ বিপৰীতে যি লাগে আমাৰ পালোৱা ঠিক আছে এয়া মই তোমালোকক দিম কিন্তু ইয়াৰ পৰিৱৰ্তে তোমালোকে মোক শিলৰ জাত এখন দিব লাগিব ঠিক আছে কিন্তু এইখন সাধাৰণ জাত নহয় এইখন ঘূৰাই থাকোতে তুমি যি বিচৰা তাকেই পাবা বস্তু পোৱাৰ পাছত তুমি ইয়াক এখন ৰঙা কাপোৰেৰে ঢাকি দিবা তেতিয়া বস্তু লোৱা বন্ধ হৈ যাব বুজিছা বন মানুহকেইটাই তাক জাতখন দিলে আৰু সি সেইখন লৈ ওলাই আহিল আৰু সি ঘৰ পালেগৈ সি দেখিলে যে তাৰ সন্তান আৰু পত্নী ভোকত মাটিত বাগৰি আছিল সি তাৰ পত্নীক এখন কাপোৰ পাৰি দিবলৈ ক'লে কাপোৰখন পৰাৰ পিছত সি সেই জাতখন তাত থলে আৰু সেইটো ঘূৰাবলৈ ধৰিলে আৰু সি ক'লে জাত দালি অলপ উলিয়াই দিয়া আৰু তাত দাইলে ভৰি পৰিল সি জাতখন ৰঙা কাপোৰে ঢাকি দিলে আৰু দাইল ওলোৱা বন্ধ হৈ গ'ল সি কাপোৰখন অতৰালে তাৰ পিছত আকৌ জাতখন ঘূৰাই ক'লে জাত চাউল উলিয়াই দিয়া তেনেকৈ কোৱা লগে লগে তাত চাউল ভৰি পৰিল সকলোৱে পেট ভৰাই খালে ইয়াৰ পিছৰে পৰা সদায় সি জাতখনৰ পৰা বহুত বস্তু বনাবলৈ ধৰিলে আটা দাইল চাউল বাজৰা আৰু সেই বস্তুখিনি লৈ বজাৰত বিক্ৰী কৰিবলৈ গ'ল লাহে লাহে তাৰ ওচৰত বহুত ধন জমা হ'ল আৰু চাওঁতে চাওঁতে সি ধনী হৈ গ'ল সি ধুনীয়া ঘৰ এটাও বনালে তাৰ পত্নী আৰু সন্তানে এতিয়া ধুনীয়া ধুনীয়া কাপোৰ পিন্ধিবলৈ ধৰিলে কিন্তু এইবিলাক দেখি তাৰ ডাঙৰ ককায়েক আচৰিত হ'ল আৰু জ্বলিবলৈ ধৰিলে কেনেকৈ সম্ভৱ কেইদিনমান আগলৈকে দেখোন ই খাবলৈ নোপোৱা আছিল ঘপককে ইমান টকা ই ক'ত পালে কিবা এটা গণ্ডগোল আছে কথাটোনো কি জানিবলৈ সি নিজৰ সৰু ভায়েকৰ ঘৰত গৈ লুকাই আছিল সি তাৰ সৰু ভায়েকৰ গোপন ৰহস্যটো গম পালে পিছদিনাখন সুবিধা পায় সি তাৰ ভায়েকৰ জাতখন চুৰ কৰি লৈ আনিলে আৰু সি তাৰ পৰিয়ালৰ সৈতে চহৰখন এৰি গৰু গাড়ী এখনত উঠি গুচি গ'ল ৰাস্তাত গৈ থাকোতে সি সেই জাতখন এবাৰ ব্যৱহাৰ কৰি চাওঁ বুলি ভাবিলে মোৰ জানুকৈ জাত নিমখ দে তেনেকৈ কোৱা লগে লগে বহুত নিমখ ওলাবলৈ ধৰিলে কিন্তু জাতখন কেনেকে ৰখাব লাগে সিটো নাজানে আৰু চাওঁতে চাওঁতে সিহঁত সেই নিমখৰ দমটোৰ মাজত সোমাই মৰি থাকিল সেইকাৰণেই কোৱা হয় আমি কাকো হিংসা কৰিব নালাগে আৰু আমাৰ লগত থকাখিনি লৈয়ে সুখী হ'ব লাগে